নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছো মই প্ৰতীক্ষাই এছ পি নিউজ আসামিজৰ অন্য এটি নতুন ভিডিঅ'লৈ। আপোনালোকৰ বাবে লৈ আহিছো পুনৰ এটি নতুন ভিডিঅ'। ভিডিঅ'টো সকলোৱে আদৰি ল'ব বুলি আশা কৰিছো। আহকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। বিবাহপাশত আবদ্ধ হ'ল অসমৰ জনপ্ৰিয় নিউজ লাইভ চেনেলৰ সাংবাদিক মেদিনী গগৈ। জনপ্ৰিয় সাংবাদিকগৰাকী কাৰ সৈতে বিবাহপাশত আবদ্ধ হ'ল, তেখেতৰ স্বামীয়ে কি কৰে সকলো জানিব পাৰিব আজিয়ে ভিডিঅ'টোৰ জৰিয়তে। গতিকে ভিডিঅ'টো অকণ স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। হয়, নিউজ লাইভ চেনেলৰ সাংবাদিক মেদিনী গগৈ বিবাহপাশত আবদ্ধ হ'ল। আমি আমাৰ চেনেলৰ তৰফৰ পৰা তেওঁলৈ আৰু তেখেতৰ স্বামীলৈ যুগ্ম জীৱনৰ অলেখ সুযোগ শুভকামনা জনাইছোঁ। হয়, তেখেতৰ স্বামী চাকৰি কৰে অসম আৰক্ষী বিষয়া। বন্ধুবান্ধৱীসকল, আপোনালোকে জনপ্ৰিয় সাংবাদিকগৰাকী এই ভাল খবৰটো পাই কেনেকুৱা পালে নিশ্চয় এটা কমেণ্ট কৰি জনাব। আজিলৈ ভিডিঅ'টো আছিল ইমানখিনিয়ে। আশা কৰিলোঁ আপোনালোকে ভিডিঅ' চাই ভাল পালে। তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নেপাহৰিব। আপোনালোকে আপোনালোকৰ বহুমূলীয়া সময়কণ দি ভিডিঅ'টো উপভোগ কৰাৰ বাবে অন্তৰৰ পৰা অশেষ ধন্যবাদ জনাইছোঁ।